Hi everyone, welcome to my YouTube channel Bijoy's Vlog. Apna hokolike swagatam janaisu. Aro o dekhisene aji pura mon thanda kapur pindhi loisu. Aji kiba ta thanda thanda lagise pai. He bhabilu gorom kapur pindhi lo. আপোনাক ভালে ঠান্ডা কেনেকুৱা পৰিছে মোক কমেন্টত জনাবচোন আমাৰ ফালে কিন্তু বহুত ঠান্ডা পৰিছে মানে দিনটো বহুত গৰম উঠে মানে ৰদটো থাকে যে আৰু গধূলি হৈ অহা লগে লগে কিবা এটা ঠান্ডা লাগি আহে তো ভাবিলো মই এটুকে পিন্ধি লওঁ আৰু এতিয়া বাজিছে 8টা আৰু মই ৰাতি আহাৰ কাৰণে যাওঁ তো ভাবিলো আপোনালোকক দেখাম আজি মই কি বনাও আজি ৰেচিপিটো কি আছে মই আজি আপোনালোকক শেয়াৰ কৰো আজি আছে মানে হুকটি মাছ মা ঘৰ গৈছিলোঁ যে মায়ে দি পঠালে হুকটি মাছ নামটো শুনিবলে বেয়া কিন্তু খাবলৈ বহুত ভাল কিছুমানে হয়তো দেখা নাই বা খাই পোৱা নাই আৰু কিছু প্ৰায়ভাগে খাই পাইছে আৰু ঘৰতে বনায় আজিকালি বহুতে শিকি লৈছে এইবিলাক কেনেদৰে বনায় তো আমাৰ মাহঁতে আগৰ মানুহবিলাকে যেনেকৈ বনায় তেনেকৈ বনায় বহুত এটা টেষ্টি হয় খাবৰ কাৰণে বহুত মিহি হয় মানে বস্তুটো বহুত মিহিকৈ বনায় আৰু মইতো নেজানো মাহঁতৰ কাৰণে মাহঁতৰ নিচিনা বনাবলৈ নাজানো কিন্তু খাবহে জানো আৰু প্ৰতি বছৰে বছৰে তেনেকৈ কিবা বাঁহৰ চুঙাত তেনেকৈ ভৰাই থয় গোটেই বছৰটো যোৱাকৈ আৰু আৰু অকণমান শুকতি হ'লে ভাতকণ সোমায় মানে গাঁৱৰ মানুহবিলাকে তেনেদৰে খায় বেছি মাছ মাংস বেছি মাংস চাংস এইবিলাক নাখায় অলপ শুকতি হ'লে মানে ভাতটো সোমাব পাৰি তো ভাবিলো ময়ো আমিও খোৱা নাছিলোঁ মাংসৰ পৰা অনাৰ পিছত ভাবিলোঁ আপোনালোককো দেখাওঁ আৰু আজি আমিও খাওঁ তেনেহ'লে চাই থওক মোৰ ভিডিঅ' মই কেনেকৈ কেনেদৰেনো বনাওঁ তেনেহ'লে এতিয়া পাকঘৰলৈকে যাওঁ বলক এতিয়া কচুলতিখিনি মই বনাবৰ কাৰণে সাজু কৰি লৈছোঁ এয়া কচুলতি বইল কৰি থৈছিলোঁ আৰু এয়া জালুকৰ গুড়ি আদা নহৰু পেষ্ট এইখিনি মই শুকতিৰ লগত অলপ গ্ৰেভি টাইপত বনাম আৰু এইটো শুকতি চুঙা মায়ে দিছিলে আৰু এইখিনি বহুত দিনলৈকে আমি খাব পাৰিম কাৰণ অলপ দিলে হৈ যায় আৰু আৰু এইখিনি হ'ল চুমৈ মাছ চুমৈ মাছ আৰু লগতে কাটি লৈছোঁ পিঁয়াজ মই এটা আৰু এইখিনি মই বিলাহীৰ লগত অলপ জাল জালকৈ বনাম বিলাহীৰ লগত ফ্ৰাই কৰিম আকৌ এবাৰ ভালকৈ দেখাই দিছোঁ মই বস্তুখিনি এয়া কচুলতি জালুকৰ গুড়ি আদা নহৰু পেষ্ট আৰু আনফালে মই কেৰাহীত গৰম কৰি তেল দি মই ইয়াতে আদা নহৰু পেষ্টটো দি দিছোঁ আৰু লগতে দি দিছোঁ জালুকৰ গুড়িখিনি আৰু মই হালধি দি দিছোঁ এতিয়া মই এইখিনি ফ্ৰাই কৰি ইয়াতে মই শুকতিখিনি দি দিম এনেদৰে অলপ দেৰি ভজাৰ পিছতে মই ইয়াত কচুলতিখিনি দি দিম এইখিনিও মই এনেদৰে অলপ দেৰি লৰাই দিয়াৰ পিছতে মই ইয়াত নিমখ এড কৰি মই সোৱাদ অনুযায়ী নিমখ দিলোঁ আৰু তাৰপিছত এনেদৰে অলপ দেৰি লৰাই দিয়াৰ পিছত মই আকৌ ঢাকন মাৰি দিম নিসিজালৈকে ভালদৰে তাৰপিছতে মই এয়া পানী দিবলৈ হৈ গ'ল আমাৰ এয়া দেখিছেনে পুৰা কচুলতিখিনি পুৰা ধুনীয়াকৈ সিজি গ'ল আৰু শুকতিৰ লগত পুৰা মিক্স হৈ গ'ল এতিয়া মই ইয়াত পানী দিম পানী বৰ বেছিও দিব নালাগে বাৰু অলপ গ্ৰেভি গ্ৰেভি হোৱাতকৈ থ'ব লাগিব তাৰপিছতে মই ইয়াত টেঙা অলপ মানে ইয়াত চেপি দিম এতিয়া মই মাছখিনি বনাই লওঁ ইয়াৰ বাবে মই পিঁয়াজ লৈছোঁ বিলাহী লৈছোঁ আৰু এটা জলকীয়া লৈছোঁ এতিয়া মই মাছখিনি নিমখ আৰু হালধি লৈ মিক্স কৰি লৈছোঁ আমাৰ এতিয়া মাছখিনি আধা ফ্ৰাই হৈ গ'ল এতিয়া মই ইয়াত বিলাহীখিনি মই এড কৰি দিম এনেদৰে মাজতে মই দি দিম বিলাহীখিনি তেতিয়া অলপ জলদি সিজিব তাৰপিছত মই ইয়াক ঢাকন মাৰি দিম আকৌ এয়া আমাৰ মাছ ৰেডি হৈ গ'ল বৰ বেছি ফ্ৰাই শুকান ফ্ৰাই নহ'ল কাৰণ ইয়াত মই বিলাহীটো দি দিলোঁ যে বিলাহীৰ পৰা পানী ওলালে অলপ অলপ জাল হ'ব কাৰণ এটা জলকীয়া দিছোঁ
বৰ বেছি জালো নেখাও আমি এইখিনি মোৰ কচুলতি আৰু ভকতি ৰেডি হগল কাকা খাব মন গৈছে বাৰু মোক কব দেই হেল্লো গাইজ জাষ্ট ভাত বনাই আহিলো আৰু এতিয়া খাব হোৱা নাই 9 বজাই নাই তো প্ৰথমতে ডেটাক দিম তাৰপৰা আমি দুজনে খাম মোৰ ৰেচিপিটো আপোনালোকে চাই কেনে পালে যদি ভাল পালে তেনে লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মই একদম সিম্পল আকাৰত বনাইছো কাৰণ মই এনেৰে কচু লগত মিক্স কৰি খাই বহুত ভাল পাওঁ তাতে অলপ জলা জলা জালুকৰ জলা জলা অলপ হ'ব লাগে ভাল লাগে খাই আৰু কচুটো বেছি আছে কচুলতি আছে আৰু আছে কিন্তু মই বেছি বনোৱা নাই কাৰণ এতিয়া ঠাণ্ডাৰ বতৰ বেছি খালে কাঁচা হ'ব পাৰে সেইবাবে মই কমকৈ বনাইছোঁ আৰু তিনিজনে মানুহ অলপ অলপ খালেও হৈ যাব আৰু আপোনালোকে কেনেদৰে বনায় মোক জনাবচোন কমেণ্ট কৰি আৰু মানে ঘৰত বনোৱা শুকতিৰ মাছটো খাবলৈ অলপ ভাল লাগে কাৰণ বজাৰৰ পৰা কিনাবিলাক খাবলৈ ইমান এটা মন নাযায় কাৰণ সেইবিলাক কেনেদৰে বনাইছে আমিতো নেদেখোঁ কিমানবাৰ লেতেৰাকৈ বনাইছে কেনেদৰে শুকুৱাইছে সেইটোতো আমি নেদেখোঁ সেইকাৰণে ঘৰত যিবিলাক ঘৰত বনায় জুইত মানে ধোৱা চাঙত মানে এইবিলাক চালনীত জুইৰ ওপৰত চালনী দি শুকায় মানে চাফা কৰি কিনি ধুনীয়াকৈ শুকুৱাই এনেদৰে বনালে মানে মানে খাই খাবলৈ মানে মনৰ এটা মানে হেৰি হয় আৰু মানে বিশ্বাস হয় আৰু যে মানে চাফা কৰি বনাইছে আৰু আমাৰ মায়ে বনোৱা শুকতি বহুত ভাল হয় মানে কি কি মিক্স কৰে মই নিজে নাজানো কিন্তু বহুত এটা ভাল হয় খাবৰ কাৰণে পোটা শুকতিও বনায় আৰু এইটো হ'ল শুকান শুকতি পোটা শুকতিটো অলপ মানে আঠা আঠা টাইপৰ হয় আৰু এইটো হ'ল শুকান শুকতি চ' গাইজ তেনেহ'লে মোৰ আৰু ভিডিঅ'টো আজি বৰ বেছি দীঘলীয়া নকৰোঁ তেনেহ'লে আজি ইমানতে সামৰণি মাৰিছোঁ মোৰ ভিডিঅ' তেনেহ'লে আকৌ লগ পোৱাৰ আশাৰে বাই বাই গুড নাইট